আজি ফাগুনৰ পহিলা দিন বুধবাৰ। পৰম্পৰা অনুসৰি ফাগুনৰ প্ৰথমটো বুধবাৰে ৰঙীন কৰি তুলিলে মিচিং জনগোষ্ঠীয় জীৱন। ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ মিচিং জনগোষ্ঠীয় সমাজে পালন কৰিলে আলি আই লৃগাং। পথাৰত ন হৈ চিচাৰ আনন্দত প্ৰাণোচ্ছল মিচিং ডেকা গাভৰুৱে গুমৰাগ সমান লতা সমান নৃত্যৰে কপাই তুলিলে মাজুলী। ঐনিতমৰ সুৰত আপোন পাহৰা হৈ মিচিংসকলে পালন কৰিলে হেঁপাহৰ উৎসৱ আলি আই লৃগাং। শস্য সিঁচাৰ লগতে ডেকা গাভৰু বুঢ়া বুঢ়ী সকলোৱে সমূহীয়া ভোজ ভাত খাই আনন্দ লাভ কৰিলে। মাজুলীৰ এক নং বালিগাঁৱৰ এই উৎসৱভাগ লৈ আপোন পাহৰা হৈ গুমৰাগ নাচিলে বিদেশী পৰ্যটকেও। Oh, I love it. It was so exciting. We didn't know about the festival when we came to Majuli, and then we found out there was a festival, so we were so excited. And we didn't know if we'd be welcome to come and enjoy it, but it's just been so much fun. Yeah, so much fun. You're from? Australia, from Queensland in Australia. আনহাতে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা, সাংসদ তপন গগৈ আৰু বিধায়ক ভুৱন গামে কান্ধত নাঙল লৈ বিজেপি জেংৰাইমুখৰ আলি আই লৃগাং উৎসৱত অংশগ্ৰহণ কৰি সকলোকে জনালে শুভকামনা। আলি আই লৃগাঙত ৰাজ্যিক বন্ধৰ বাবে চিন্তা কৰাৰ কথাও ক'লে ভৱেশ কলিতাই। একতা ভাতৃত্ববোধ মৰম স্নেহেৰে এই লৃগাং ভাগী আয়োজন কৰিছে আৰু সন্মানৰ কৃষকসকলে মনোবল ঠিক কৰিছে আগন্তুক বৰ্ষৰ কাৰণে কৃষি কৰাৰ কাৰণে আৰু তাত তেওঁলোকে ধান সিঁচিছে হাল মাৰিছে ঠিক তেনেকৈ গোটেই কৃষকৰ মনত দাৱনি ৰোৱনিৰ মনত মনোবল বৃদ্ধি কৰাৰ কাৰণে এই লৃগাং ভাগী আয়োজন কৰে প্ৰতি ফাগুন মাহৰ প্ৰথমটো বুধবাৰত আৰু আজি ইয়াত উপস্থিত থাকি খুবেই ভাল লাগিল। মই সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আগন্তুক দিনতো এইদৰে আমাৰ পৰম্পৰাগত অনুষ্ঠানবিলাক আমি জীয়াই ৰাখিব লাগিব। হ'লে খুব ভাল পাওঁ আমিও চৰকাৰৰ লগত আলোচনা কৰিম যদি সঁচাই আপোনালোক এইটো সমগ্ৰ ৰাজ্যতে বন্ধ লাগে ভাল কথা নহয় জানো নিশ্চয় আগন্তুক দিনত চৰকাৰে সিদ্ধান্ত ল'ব বা ব্যৱস্থা ল'ব বা বিবেচনা কৰিব নহয় জানো। মাজুলীৰ লগতে ৰাজ্যৰ আন আন প্ৰান্ততো দেখা গ'ল আলি আই লৃগাঙৰ উখল মাখল পৰিৱেশ। তিনিচুকীয়াতো মিচিং জনগোষ্ঠীয় লোকসকলে উদযাপন কৰিলে আলি আই লৃগাং। মৰাণৰ হিউজপুৰত পৰম্পৰাগতভাৱে বীজ সিঁচাৰ লগতে পৰিৱেশন কৰিলে গুমৰাগ নৃত্য। ধেমাজি গোগামুখৰ নাহৰবাৰী এদুট গাঁৱত উৎসাহ উদ্দীপনাৰে উদযাপন কৰা হয় আলি আই লৃগাং উৎসৱ। শোণিতপুৰৰ খনামুখতো কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হ'ল আলি আই লৃগাং। গহপুৰৰ মিচিং জনগোষ্ঠীয় লোকসকলে নিজ নিজ অঞ্চলত পালন কৰিলে আলি আই লৃগাং। মুৰং গৃহ নিৰ্মাণ কৰি সম্পন্ন কৰিলে আলি আই লৃগাঙৰ মাংগলিক কাৰ্য। গুমৰাং নৃত্য ঐনিতমৰ সুৰত মুখৰিত হৈ পৰিল পৰিৱেশ। নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।